সজোৱা কেক এইবিলাক কেক আচলতে মানে পুৱামক্কাত যায় এদিন পুৱামক্কাটো আহে হাই ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল আজি আমি ধীৰাজ ভাইৰ লগত একেলগে বাইকেৰে আহিলোঁ আহি এনেকৈ গৈ আছোঁ আৰু মাজে মাজে ধেমালি কৰোঁ ঠিক আছে গৈ থাকোঁ ন গৈ থাকোঁ ন বোলো হয় ঠিক আছে গৈ আছোঁ হেলমেটৰ ৰিজাল্ট ভালকৈ লগাই লওঁ চাওক কিমান ধুনীয়াকৈ সজোৱা আছে এই দোকানখন চাওক চাওক এটা কেক খাই চাওক হেলমেট কেক হ'বনে উলিয়াওক এটা খাওক মই খাই যাম উলিয়াওক উলিয়াওক আপুনি উলিয়াওক ন এটা কেক দিছোঁ চাওক এটা কেক খাই চাওক চাওক এইখন আচলতে কি বুলি ক'ম দোকানে বুলি ক'ম নে এটা মানে কি কয় প্ৰতিভাৰ ভঁৰালে বুলি ক'ম চাওক সকলোবিলাক নিজৰ মানে সজোৱা চববিলাকেই আছে চাওক নিজৰ সজোৱা ধুনীয়াকৈ সজোৱা চাওক যিবিলাক সজোৱা আছে প্ৰতিটো বস্তু মানে নিজেই কৰা চাওক এই ভণ্টিজনীলৈ চাওক হয় আপুনি মানে আপুনি বুলিয়ে ক'লোঁ যিহেতু এইবিলাকতো নিজেই সজাইছে কেনেকুৱা প্ৰতিভা চাওক এই ভণ্টিজনী কেনেকৈ আহিলে এনেকুৱা ধৰণৰ প্ৰতিভা কওকচোন কেনেকৈ আহিল বুলি ক'ম কৰি থাকোঁতে আহি গ'ল হ'বতে আইডিয়া আহি যায় যে আহি গ'ল দেখিছে আমাৰ অসমীয়া ছোৱালী কি কৰিব নোৱাৰে কিমান ধুনীয়াকৈ সজাইছে দেখিয়ে ভাল লাগিলে চাওক ইমান মানে এইবিলাক আচলতে মনৰ ইচ্ছা লাগে আৰু এটা কিন্তু পবিত্ৰ মন লাগে দেই এইবিলাক কৰিবলৈ হ'লে চাওক প্ৰতিটো বস্তু ইমান নিখুঁতভাৱে সজাইছে চাওক পবিত্ৰ মন হ'লেহে এইবিলাক কামত আগবাঢ়িব পাৰে কেক এইবিলাক কেক আচলতে লাগে এনেই বেলেগৰ পৰা কিনি খোৱাতকৈ হয়নে নাই ভাল লাগিছে